আমেরিকাত মেয়র হিসাবে নির্বাচিত হল এটা কুকুৰ। নির্বাচনত বৃহৎ জয়ৰে নির্বাচিত মেয়র হিসাবে কুকুৰটো, কিন্তু কুকুৰটো আমেরিকাৰ নহয়, বৰঞ্চ ফ্ৰান্সৰহে। বর্তমান পৃথিবীত চমক সৃষ্টি করবার বাবে দৈনিক বহু ঘটনাই সংঘটিত করা হয়। যদিও এনে ঘটনা ইয়ার পূর্বে আপনি হয়তো কাহানিও শুনাও নাই আর দেখাও নাই। এ ঘটনাটুক লৈ বহুতে বিশ্বাসৰ ডুমুজাত ভুগিলেও কিন্তু এই অভিনব ঘটনাটো সম্পূর্ণ সত্য। ডনাল্ড ট্রাম্প আর জো বাইডেনের মাজত রাষ্ট্রপতি পদক লৈ তুমুল যুঁজ চলি থাকার সময়তেই ফ্রান্সৰ পৰা অনা কুকুৰটোক মেয়রৰ আসনত অধিষ্ঠিত করা হয়। আমেরিকার কেন্টাকি চহৰৰ রেবিস হাস পৌরসভার নির্বাচনী ফলাফল যোৱা বুধবাৰে প্রকাশ পায়। ফলাফল অনুসৰি উইলবোৰ বিশ নামৰ এজন প্ৰাৰ্থীয়ে বৃহৎ সংখ্যক ভোটেৰে মেয়র হিচাপে নির্বাচিত হয়। পাছত তেওঁৰ পৰিচয় জানিব বিচৰা দেখা গল যে তেওঁ প্রকৃততে কোনো মানুহ নহয়, বৰঞ্চ এটি কুকুৰহে। পৌরসভার বাসিন্দাসকলে বুলডগটো মেয়র হিসাবে বাছনি কৰি লৈছে। উইলবোৰ বিশ নামৰ কুকুৰটোৰ বাহিৰেও জেক ৰেবিট আৰু গোল্ডেন ৰিট্ৰিভাৰ নামৰ কুকুৰ পোৱালি দুটা এই নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। নিৰ্বাচনত মুঠ ভোটাৰ আছিল 22,985 গৰাকী আৰু এই নিৰ্বাচনত বিশ্বে লাভ কৰে 13,143টাকৈ ভোট। বিশ্বৰ পৰিৱৰ্তে জেক ৰেবিটে দ্বিতীয় আৰু গোল্ডেন থাকে তৃতীয় স্থানত। আনহাতে কেণ্টাকি চহৰৰ এম্বেচেডৰ পদত পুনৰ বিজয়ী হয় 12 বছৰ বয়সৰ বৰ্ডাৰ কুলি লেডিষ্টন। বিশ্বৰ গৰাকী তথা মুখপাত্ৰ এনি নলেণ্ডে জনোৱা অনুসৰি তেওঁ ইতিমধ্যে বিশ্বক জয়ী কৰোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। এমিয়ে কয়, আশা কৰিছো বিশ্বে সকলোৰে সমৰ্থন তথা বিশ্বাসক ধৰি ৰাখিব পাৰিব। উল্লেখযোগ্য যে আমেৰিকাৰ অহায় নদীৰ পাৰত অৱস্থিত কেণ্টাকি চহৰ ৰেবিট হাউচ পৌৰসভাত 1990 চনৰ পৰাই কুকুৰক মেয়ৰৰ পদত নিৰ্বাচিত কৰি অহা হৈছে। $1 বিনিময়ত ভোটদানৰ বিশেষ অধিকাৰ লাভ কৰে চহৰখনৰ বাসিন্দাসকলে আৰু ভোটাৰসকলৰ পৰা সংগ্ৰহ কৰা ধনসমূহ সমাজ সেৱাৰ কামত ব্যৱহাৰ কৰা হয়। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনি।